নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ পাঠ্যচলৈ স্বাগতম জনাইছো আজি লৈ আহিছো মেথছৰ পেপাৰ 2 অৰ্থাৎ আপাৰ প্ৰাইমাৰী কেইটামান প্ৰিভিয়াছ ইয়াৰ লগতে most probable question so question number 1 to চাও the value of 5/2 to the power -3 into -3/4 to the power 4 divided 3/5 to the power 3 into 4/5 to the power 2 এটা চাও যদি এনেকা যেতে মাইনাস থাকে অর্থাৎ যদি আমাৰ আছে 1/n to the power -1 সো আমি কি লিখিব পাৰো n বুলি লিখিব পাৰো বা n to the power যদি -1 থাকে আমি কি লিখিব পাৰো 1/n লিখিব পাৰো মানে যদি হে আমাৰ এনেকে মাইনাস চিনটো থাকে তেতে এই ভিতৰৰ এটো কি হৈ যায় উল্টা হৈ যায় ঠিক আছে So 5/2 to the power -3 আছে ন এটো যদি আমি +3 লিখিবলৈ হও তেতিয়া হলে আমাৰ কি হৈ যাব 2/5 হৈ যাব অৰ্থাৎ আমি এনেকৈ লিখিব পাৰো 2/5 to the power 3 বুজি পালে এটো উল্টা হৈ গল আৰু এটো কি চিন হৈ গল প্লাস চিন হৈ গল ইনটু পূৰণ চিন দি দিলু তাৰ পিছত আছে -3/4 to the power 4 এটো যেহেতু প্লাসতে আছে আমি এটো উল্টা একো নকৰো সিধাকৈ থম কিন্তু এই মাইনাস চিনটো কি হ'ব চাও এই মাইনাস চিনটো to the power to 4 হৈ আছে যেতিয়া এই ওপৰত ইভেন সংখ্যা থাকে অৰ্থাৎ যুগ্ম সংখ্যা থাকে তেতিয়া হলে কি হয় চিনটো আমাৰ প্লাসত ওলাই যদি হে অড নাম্বাৰ থাকিলে হয় তেতিয়া কিন্তু মাইনাসত ওলাল হয় গতিকে এই চিনটো আমাৰ কি ওলাব প্লাস গতিকে আমাৰ কি থাকি গল 3/4 to the power 4 এতিয়া ডিভাইড যেতিয়া থাকে তেতিয়া হলে আমি পূৰণ লিখিলে এই কাখৰটো কি হৈ যায় উল্টা হৈ যায় হয়নে হেতু আমি জানো সো এই হৰণ চিনটোৰ জায়গাত যেতিয়া আমি পূৰণ চিন দি দিম সো কি হৈ যাব আমাৰ এটো 5/3 হৈ যাব আৰু এটো টু দি পাৱাৰ 3 আছে আকৌ এটো পূৰণ চিন আছে পূৰণ চিনে দিছো এটো প্লাস টু দি পাৱাৰ +2 আছে গতিকে আমি তালে একো কৰিবলৈ নাযাও এতিয়া আমি চাম এটো 4/5 টু দি পাৱাৰ 2 হলনে এখিনি বুজি পাইছে নিশ্চয় এতিয়া আমি ইয়াক কেনেকৈ লিখিব পাৰো চাব কি লিখিব পাৰো 2 to the power 3 into 3 to the power 4 into 5 to the power 3 into 4 to the power 2 এটো এইগিটা লিখি দিলু জাস্ট ওপৰগিটা বুজি পাইছে আকৌ তলৰখিনি লিখিম এই কিউবটোৱে 2 টু কিউব হৈ আছে আকৌ 5 টু কিউব হৈ আছে নহয় সো তলত কেনেকৈ হ'ব 5 কিউব into 4 to the power 4 into 3 কিউব into 5 স্কয়াৰ এতিয়া আমি চাম কটাকটি কৰিব কত কত পাৰি So 5 কিউব আছে আৰু 5 স্কয়াৰ আছে তো 5 দুটাৰ লগত এই 5 দুটা কাটা কাটি গৈ কেটা 5 থাকিলে ইয়াত এটা হলনে আকৌ ইয়াত 5 তিনটা আছে নহয় সো এটো 5 ৰ লগত ইয়াৰ এটা 5 কাটা কাটি গলে ইয়াত কিমানটা থাকিলে 5 স্কয়াৰ হলনে এটা সব ইয়াত 3 তিনটা আছে এই তিনটাৰ লগত ইয়াত 3 4টা আছিল নহয় সো ইয়াত কেটা বাছি থাকিলে এটা ওকে তাৰ পিছত ইয়াত সব 4 দুটা আছিল 4 দুটাৰ লগত ইয়াৰ 4 দুটা যাব গতে ইয়াত কিমানটা থাকিলে 4 দুটা Okay. এটা 2 কিউব মানে কিমান 2 কিউব মানে হৈছে 2 into 2 into 2 2 দুগুণ 4 4 দুগুণ 8 মানে এই 2 কিউবটো মানে হৈছে 8 আকৌ 4 স্কয়াৰ মানে কিমান 16 হয়নে আকৌ এহান দুটা যাব না 8 গুণ 8 8 দুগুণ 16 গতিকে ইয়াৰ লগত ইয়াৰ কেবাৰ গল দুবাৰ গল সো আমাৰ কি থাকিলে তলত ওপৰত চাও অনলি 3 টো আছে আৰু কিবা থাকিলে জানো বাছি নাই ওপৰত অনলি 3 থাকিলে তলত চাও 5 স্কয়াৰ মানে 5 স্কয়াৰ মানে কিমান 5 5 গুণ 25 আৰু 25 ৰ লগত এই দুইটো পূৰণ কৰিলে কিমান হ'ব 50 এতিয়া আমি চাম ইয়াত আনসাৰখিনি আমাৰ কিহত আছে পইণ্টত আছে আমি গম পালো এটো আমি হৰণ কৰিব লাগিব এতিয়া কি কৰিম 50 এ 3 হৰণ কৰিম 3 যাবনে না যায় তো প্ৰথম কথা দশমিক দিলো তেতিয়া হলে কিমান আহিব 0 আহিলে এতিয়া হলে 30 যাবনে না যায় তাৰ পিছত আমি আকৌ কি দিম 0 দি দিম সো কিমান হৈ গল 3 হৈ গল এতিয়া চাও এনেকেও কৰিব পাৰে এই 0টোৰ লগত এই 0টো কাটি 5 6 গুণ 30 এনেকেও কৰিব পাৰে বা এনেকেও ভাবিব পাৰে 50ক দুবাৰ পূৰণ কৰিলে 100 হয় হয়নে 50ক যদি 2 পূৰণ কৰো 100 হয় গতিকে 50 4টা পূৰণ কৰিলে 200 হ'ব 50 6টা পূৰণ কৰিলে 300 হ'ব তেনেকেও হয় বুজি পাইছে বা 5 6 গুণ 30 এনেকেও কৰিব পাৰে এটো 0ৰ লগত এটো 0 হৈ যায় বুজি পাইছে সো এনেকেও হয় সো আনসাৰটো আমাৰ কি হ'ব এটো অপচন নাম্বাৰ সি 0.06 বুজি পালে নিশ্চয় সো আমাৰ যেহেতু এটো পেপাৰ 2 ৰ কোৱেশ্চন ইউ পেপাৰ 1 তকে অকমান টাফ হ'বই হয় নহয় বাৰু নেক্সট কোৱেশ্চনটো চাও হুইচ এমং দা ফলোইং ইজ কাৰেক্ট তলৰ কোনটো কাৰেক্ট হতিছে কেনেকৈ আছে আমাৰ সৰুৰ পৰা ডাঙৰলৈ আছে হয়নে সৰুৰ পৰা আমাৰ ডাঙৰলৈ দিয়া আছে এতিয়া হতিছে এখিনি কাৰেক্ট ফৰ্মত আছে নে নাই ঠিক আছে আমি কি কৰিম কৰি চাম 15 এ কাক কৰিব দিছে 8ক দশমিক দিলু শূন্য হল
হয়নে এতিয়া 15 ঘৰ নেওতা গাম 15 কে 15 2 15 30 3 15 45 4 15 60 5 15 75 5 পাৰ দিলো 75 কিমান থাকিলে 5 দশমিক দি থোৱা আছে শূন্য হ'ব হয়নে তাৰপিছত আকৌ আপুনি নেওতা যদি যাৰ 15 ঘৰৰ নেওতা মুখস্থ আছে মনতে কৰি দিব পাৰে একো কথা নাই যিমান ইজিকে হয় ইমানে ভাল হয় না আমি দি দিম 3 বাৰ মানে হ'ব 45 আকৌ 5 থাকিলে দশমিক দি থোৱা আছে শূন্য হ'ল যেহেতু এটো 50 পাইছিলৱে 45 গতিকে আমি 50 পাইছো মিন্স 45 45 45 এনেকে গৈ থাকিব মিন্স এটো কি হ'ব 0.5333 এনেকে গৈ থাকিব বুজি পালে আনসাৰটো নেক্সট তো চাওক এটো আছে কি 3/5 3/5 কৰিম এটা ইয়াত কি ভুল কৰে জানেনে ইয়াত কোনটোৱে কা ঘৰণ কৰিব লাগে এটো কেতিয়াবা কি হয় কনফিউজ হৈ যায় তলৰতে ওপৰটো কৰিব লাগিব এটো পাহৰি না যাব 5 কাক কৰিম 3 কৰিম প্ৰথম দশমিক দিলো শূন্য হ'ল তেতিয়া হলে কিমান হ'ব 5 6 গুণ 30 এটাটো ইজি আছিল হয়নে ওকে নেক্সট তো চাম কি আছে 4/7 মানে 7 কাক কৰিম 4 কৰিম দশমিক দিলো শূন্য হ'ল 7 5 গুণ 35 হয়নে 5 থাকিলে দশমিক দি থোৱা আছে গতিকে শূন্য হ'ব 7 7 গুণ 49 49 মানে 1 থাকিলে হ'ব আৰু কৰি নাথাকো পিছৰটো চাই লওঁ নেক্সট তো চাম কি আছে 2/3 মানে 3 যোগ কৰিম দশমিক দিলো শূন্য হ'ল 3 6 গুণ 18 হয়নে দশমিক দি থোৱা আছে সৰি 20ৰ 18 মানে 20ৰ পৰা 18 গলে কিমান থাকিব 2 থাকিল দশমিক দি থোৱা আছে শূন্য হ'ল এই 20 টো কৰোতে কি পাইছিলো 6 পাইছিলো আকৌ 20 কৰিলে কিমান পাম 6 পাম আকৌ 6 পাম আকৌ 6 পাম বুজি পাইছেনে তো এখিনি এনেকে গৈ থাকিব ডট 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 এটা সবচে সৰু ইয়াতে কোনটো পালো আমি সবচে সৰু পালো এটো তো প্ৰথমতে আমাৰ কোনটো থাকিব লাগিব এটোৱে থাকিব লাগিব এটোৱে গতিকে এটো আৰু এটো ভুল সেকেন্ড কোনটো হ'ব সেকেন্ড হ'ব আমাৰ এটো 0.57 0.57 মানে কি 4/7 4/7 কোনটোত আছে চোৱা এটোত আছে হয়নে এটোত নাই গতিকে আমাৰ অপচন হ'ব বি বুজি পালা নেক্সট কোৱেশ্চন চোৱা how many 4 digits number are between 999 and 3000 মানে 999 আৰু 3000 ৰ মাজত কিমানটা ডিজিটস 4 ডিজিটৰ নাম্বাৰ আছে খুদিছে কথাটো কি বুলি কৈছে বিটুইন দেখি পাইছানে তে বিটুইন বুলি কোৱাৰ লগে লগে আমি গম পাইছো এই মাজৰখিনি কথা কৈছে মানে ইয়াৰ পৰা ইয়ালৈকে কোৱা নাই এই মাজৰখিনিহে কৈছে মিন্স 1000 ৰ পৰা কলৈকে কৈছে 2999 লৈকে কৈছে হল এতিয়া যদি কলে হেতে from আমুক টু আমুক তেতিয়া বেলেগ হলতেন তেতিয়া হলে সেই দিয়া সংখ্যাটোকে ধৰিলোহেতেন সেইটো মই বুজাই আছো বাৰু এটো চাই লওঁ এতিয়া এনেকা যেতিয়া থাকিব বিটুইন বুলি তেতিয়া হলে আমি এই প্ৰথম উলিয়াই লওঁ কাৰ পৰা কালে কৈছে মানে আমাক কৈছে 1000 ৰ পৰা ইমানলে কিমানটা আছে সুধিছে কি কৰি দিম মাইনাস কৰি দিম 299 ৰ পৰা 1000 এটা মাইনাস কৰি দিম তেতিয়া হলে কি হ'ব 9991 আৰু এনেকে মাইনাস কৰাৰ পিছত +1 কৰি দিব লাগিব মানে কিমান হ'ব 2000 এটো +1 কৰিবলে নাপাহৰিব ঠিক আছে এটো পাহৰি নাযাব সো অপচন নম্বৰ বি বা আমি বেলেগ এটা সাম চাব আমাক যদি কৈছে from সৰু এটা দিও ন যাতে আমি কাউন্ট কৰি উলিয়াব পাৰো 3 2 7 মানে কি ক'লে 3 পৰাই কৈছে আৰু 7 লৈকে কৈছে 3 আৰু 7 টো এবাৰ ধৰিব কৈছে হয়নে তেতিয়া হলে আমি কি কৰিম বুলি কৈছো 7 ৰ পৰা 3 টো মাইনাস কৰি দিম হয়নে তেতিয়া হলে কিমান ওলাব 4 তাপা কি কৰিব কৈছো আমাৰ +1 এটা কৰিব কৈছো মানে কিমান ওলাব 5 এতিয়া আপুনি কাউন্ট কৰি চাও 3 4 5 6 7 দেখিছা 1 2 3 4 5টা এই +1 টো যদি নকৰো আমাৰ ভুল হৈ যাব বুজিছা বা আমি এটা বিটুইনত কৰিছো চোৱা আমি যেনিবা কৰিছো 3 between 3 and 7 that between 3 and 7 মানে কি between 3 and 7 মানে হৈছে 4 ৰ পৰা কলে কৰিব দিছে 6 লে 3 পৰা 7 লে কৰিব দিয়া নাই 4 ৰ পৰা 6 লে তেতিয়া হলে আমি কি কৰিম 6 ৰ পৰা 4 টো বিয়োগ কৰিলে কিমান থাকিব 2 থাকিলে আকৌ +1 কৰিম তেতিয়া হলে কি থাকিলে 3 এতিয়া হলে হিসাব কৰা 4 পৰা 6 লে কেটা সংখ্যা আছে 4 5 6 দেখিলা এই +1 টো যদি নকৰা তেতিয়া হলে ভুল হৈ যাব নিশ্চয় বুজি পালা okay next question to swa the mean of range mode median of the data iman eta mean median mode ami paisilu ne mean median mode je ami পঢ়িছিলো এতিয়া পঢ়িছিলো B.Ed তো পঢ়িছো D.El.Ed তো আছে সাকে ন এটা সোৱা কেনেকে উলাই মাছ প্ৰথম কি কৰিম আমি সৰু পৰা ডাঙৰলে
এসেন্ডিং অৰ্ডাৰত লিখিম গোটেইখিনি সজাই পৰাই প্ৰথম ইয়াতে সৰু কোনটো 0 তাৰ পিছত কি হ'ব 2 হ'ব 2 কেটা আছে এটা দুটা তিনটা চাৰিটা দুটা তিনটা চাৰিটা তাৰ পিছত কি আছে সৰু তিনটা তিনি আছে তিনি কেটা আছে এটা দুটা তাৰ পিছত কি আছে 4 এটা দুটা তিনটা এটা দুটা তিনটা তাৰ পিছত কি আছে 7 7 টো সবচে ডাঙৰ 7 এটা ৰেঞ্জ কেনেকৈ উলিয়ায় সীমা এটা কেনেকৈ উলিয়ায় ক'বৰ পৰা ক'বলে ডাঙৰটোৰ পৰা সৰুটো বিয়োগ কৰি দিয়ে সবচে ডাঙৰ কি 7 মাইনাস কি কৰি দিম 0 মানে 0 টো সবতকৈ সৰু তো আমাৰ ৰেঞ্জ পালো 7 এতিয়া চাম আমি মোড কোনটো হয় কোনটো বস্তু ফ্ৰিকুৱেন্টলি কোনটো নাম্বাৰ ফ্ৰিকুৱেন্টলি ব্যৱহাৰ হৈছে বা সবচে বেছিকৈ কোনটো নাম্বাৰ ব্যৱহাৰ হৈছে হেতুই হৈছে মোড এতিয়া সবচে বেছিকৈ ইয়াত কি ব্যৱহাৰ হৈছে চোৱাচোন 0 টো এবাৰ ব্যৱহাৰ হৈছে 2 টো 1 2 3 4 বাৰ হৈছে 3 টো দুবাৰ হৈছে 4 টো 1 2 3 বাৰ হৈছে গতিকে সবচে বেছিকৈ কি হৈছে ব্যৱহাৰ 2 টো 4 বাৰ ব্যৱহাৰ হৈছে সো আনসাৰটো হ'ব আমাৰ 2 বুজি পালা ওকে নেক্সট টু সোৱা মেডিয়ান টু কি মাধ্য একদম মাজৰটো ইয়াত আমি চাম এইটো ইয়াত চাম আমি সবচে মাজৰটো কোনটো হ'ব 1 2 3 4 5 6 7 8 9 10 11টা আছে হয়নে তেতিয়া হলে ইয়াত যদি আমি 5টা লওঁ 3 4 5টা আৰু এফালে যদি 5টা লওঁ তাহলে মাজত কোন থাকিলে 3 হয় নহয় তো কি হ'ব আমাৰ 3 এতিয়া আমি ৰেঞ্জটো পালো মোড পালো মিডিয়ান পালো আমাক কি সুধিছে ইহত কেইটাৰ মিনটো উলিয়াব কৈছে এটা মিন কেনেকৈ উলিয়ায় যেতিয়া আমি মিন উলিয়াও গোটেইকেইটা যোগ কৰিম হয়নে ৰেঞ্জটোক যোগ কৰিম মোডটোক যোগ কৰিম মিডিয়ানটোক যোগ কৰিম কেইটা সংখ্যা যোগ কৰিলো 3টা গতিকে 3 ৰে হৰণ কৰিম বুজি পালা 7 3 10 10 2 12 12 ডিভাইডেড বাই 3 আৰু 3 4 12 মানে আনসাৰ পালো 4 সো অপশন নম্বৰ এ ইজ দা কারেক্ট আনসার বুজি পালা ওকে সো নেক্সট কোৱেশ্চন টু সোৱা if x equal 2 to the power 5 into 3 square into 5 square y equal ইমান মানে এখানে দি থোৱা আছে দেন এলসিএম উলিয়াব দিছে আৰু এচিএফ উলিয়াব দিছে এতিয়া এলসিএম টো এনেকে কি হ'ব এলসিএম হ'ব যোনখিনি হাইয়েস্ট পাৱাৰ থাকে সেইখিনি লম কি বুলি কলো যোনখিনি হাইয়েস্ট পাৱাৰ থাকে সেইখিনি আমি ক'ত লম এলসিএমত লম আৰু এখিনি কি লম লোৱেষ্ট খিনি লম এটো মনত ৰাখিলা হৈ গল হ'ব লোৱেষ্ট পাৱাৰ খিনি এটা হাইয়েস্ট পাৱাৰ কি আছে x ত আছে 2 to the power 5 2 to the power 4 2 to the power 3 ইহতৰ ভিতৰত হাইয়েস্ট পাৱাৰ কি 2 to the power 5 তো আমি এলসিএম যেতিয়া লিখিম তেতিয়া হলে কি কৈছো হাইয়েস্ট পাৱাৰটো লম মানে 2 to the power 5 টো লম ইনটু 3 সাম 3 কিউব 3 স্কয়াৰ মানে হাইয়েস্টটো কিমান হ'ব 3 কিউবটো আছে গতিকে কি লম 3 কিউব ইনটু 5 ত কি আছে সো 5 স্কয়াৰ 5 স্কয়াৰ 5 স্কয়াৰ তো যিকোনো এটা ললে হল 5 স্কয়াৰ এটো হ'ব আমাৰ এলসিএম এচিএফ টো সাম আমি এচিএফ টো কি লম বুলি কৈছো লোৱেষ্ট পাৱাৰ টো লম এতিয়া সোৱা 2 কিউব 2 to the power 4 2 to the power 5 ৰ লোৱেষ্ট টো কোনটো হ'ব 2 to the power কিউব টো হ'ব হয়নে সো আমি কি লম 2 to the power কিউব 2 to the power 3 বা 2 কিউব এনেকে ক'ব পাৰে তো এটো সোৱা 3 স্কয়াৰ 3 কিউব ইয়াতে আমি লোৱেষ্ট টো কি লম 3 স্কয়াৰ সো ইয়াত লম আমি 3 স্কয়াৰ ইয়াত চাম গোটেইকেইটা 5 স্কয়াৰে হয় গতিকে 5 স্কয়াৰ এখিনি হৈছে এনেকে ললো কিন্তু আমাক এটা কি কৰিব দিছে এন দুটা হৰণ কৰিব দিছে তো হৰণ দি দিলো এটা আমি কটাকটি কৰিব লাগে 5 স্কয়াৰ ডাইৰেক্ট কটাকটি গল 3 দুটা আৰু 3 তিনটা হেতক কাটি দিলে ওপৰত 3 কেটা থাকিলে এটা ইয়াত 2 কিউব আছিল ইয়াত 2 to the power 5 আছিল মানে ইয়াত 2 কেটা থাকি গল স্কয়াৰ থাকি গল হয়নে ইয়াত 2 স্কয়াৰ মানে কি 2 দুটা পূৰণ হৈ আছে 2 দুটা পূৰণ কৰিলে কিমান হ'ব 4 হ'ব 4 লগত 3 পূৰণ কৰিলে কিমান হ'ব 12 হ'ব ইমান ইজি হয়নে অকমান মনত ৰাখিলে হৈ যায় যে কোনটোত কি পাৱাৰটো লম হেতু মনত ৰাখিলে আমাৰ আনসাৰটো ইজিকে ওলাই যায় আই হোপ বুজি পাইছা আৰু যদি ক্লাসটো কৰি ভাল পাইছা এটা লাইক কৰিবলৈ নাপাহৰিবা নেক্সট কোৱেশ্চন টু সোৱা LCM of 40, 50 and 60 divided by ACF of 40, 50 and 60 is equal to okay আমাক কি কৰিব দিছে 40 ৰ আমি প্ৰথম উৎপাদকখিনি লম 40 ৰ কি হ'ব পাৰে 40 2 লগত কি পূৰণ কৰিলে 40 হ'ব 20 পূৰণ কৰিলে হ'ব না আকৌ 20 টোক আমি কিহে পাম 2 লগত 10 পূৰণ কৰিম 10 টো কিহে পাম 2 লগত 5 পূৰণ কৰিম মানে আলটিমেটলি আমি কি পালো 2 কিউব into 5 হয় নহয় হেতুই পালো তেনে দৰে 52 সোৱা 52 কেনেকে পাম 2 into
25 25 টো আকৌ কেনেকৈ পাম 5 into 5 মানে কি বুলি পালো আমি এটো 5 square into 2 হয়নে তাৰপিছত 60 টো চোৱা 60 টো কেনেকৈ পাম 60 টো সেম 2 into 30 30 টো কেনেকৈ 2 into 15 15 টো কেনেকৈ পাম 3 into 5 3 গুণ 15 মানে এটো কেনেকৈ লিখিব পাৰো আমি 2 square 3 আৰু 5 into টো লাগিব দেই ওকে সো আমি এতিয়া হলে কি পালো 40 মানে হৈছে 2 কিউব into 5 তাৰপিছতে 50 মানে পাইছো আমি 2 into 5 square আৰু 60 মানে পাইছো 2 square into 3 into 5 এতিয়া চোৱা এলসিএম মানে কি বুলি কৈছিলো হাইয়েস্ট পাৱাৰটো লম মনত আছে নে এটা 2 কিউব 2 আৰু 2 স্কয়াৰৰ সবচে ডাঙৰটো কি হয় 2 কিউব হয় গতিকে 2 কিউবটো লম হলনে তাৰ পিছতে চোৱা 5ত চাম 5 আছে 5 স্কয়াৰ আছে 5 আছে গতিকে কোনটো লম 5 স্কয়াৰটো লম তাৰ পিছতে ইয়াত চাম 3 আৰু কিবা আছে নে নাই গতিকে 3 টো লম বুজিছা ইহঁতক পূৰণ কৰা 2 কিউব মানে 8 into 5 স্কয়াৰ মানে 25 into 3 25 ৰ লগত 8 পূৰণ কৰা কিমান হ'ব 8 5 40 4 লিব 0 8 দুগুণ 16 16 20 200 200 লগত 3 পূৰণ কৰিলে 3 দুগুণ 6 হয়নে মানে 600 এলসিএম পালো আমি 600 এইচচিএফ টো কেনেকৈ আছে ইয়াত কৰিছো ওকে তোমালোকে সিস্টেমেটিকলি কৰিবা মই যতে ততে লিখিছো এইচচিএফ টো কি কৈছিলো যোনটো আমাৰ লিষ্ট হয় লোৱেষ্ট পাৱাৰটো লিখিম 2 কিউব 2 আৰু 2 স্কয়াৰৰ সবচে কমটো কি 2 গতিকে 2 লিখিম 5 5 স্কয়াৰ 5 তাৰ সবচে কমটো পাৱাৰ থকাটো কোনটো obviously 5 আৰু 3 টো মিলি আছে জানো নাই গতিকে আমি 3 টো নিলিখো গতিকে এইচচিএফ হল 10 এতিয়া আমাক কি কৈছে ডিভাইড কৰিবলৈহে কৈছে মানে কাক কাক হৰণ কৰিবলৈ কৈছে ইহঁতৰ আমি আনসাৰটো কিমান পালো 600 ইয়াৰ আনসাৰটো কিমান পালো 10 এটা ডিভাইড কৰিলে কিমান হৈ দিছে 0 0 কাটি দিম আৰু 1 ৰ লগত 60 হৰণ কৰা কিবা অৰ্থ আছে জানো নাই গতিকে আনসাৰ উইল বি 60 and number A okay next question to swan the product of two whole number is 24 okay the smallest possible sum of this number is মানে কি কৈছে দুটা সংখ্যাৰ পূৰণফল 24 এতিয়া 24 ক আমি কিহে পূৰণ কৰিলে পাওঁ চাবা 1 into 24 equal 24 2 into 12 equal to 24 3 into 8 equal 24 4 into 6 equal 24 5 ৰ লগত কিবা যাবনে না যায় because 5 ৰ লগত যিকোনো সংখ্যা এটা যেতিয়া পূৰণ কৰিবা তাত কি থাকে ইউনিট ডিজিটত 0 থাকে নহলে 5 থাকে এটো মই আগৰ ক্লাছত পঢ়াইছিলো যদি পোৱা নাই আগৰ ক্লাছখিনি চাই লবা গতিকে 5 এৰে না যায় আকৌ যদি 6 এ ৰিপিট কৰো এটোৱে ওলাব নাই এটোকে লিখিব লাগিব আকৌ 7 এ কৰিলে না যায় আকৌ যদি 8 এ কৰো আকৌ এটোৱে ওলাব নাই এটো ওপৰটো ওলাব নাই মানে আমাৰ কৰি হৈ গল ইমানতে আমাৰ শেষ এতিয়া কৈছে সো স্মলেষ্ট পসিবল সাম এতিয়া এই 24 টো সৰু নে নে এই 6 আৰু 4 টো সৰু নে এই 8 টো সৰু কোনগটা সৰু দেখিছো আমি 6 আৰু 4 টোই সৰু দেখিছো হয়নে এই সংখ্যাকিটা 2 আৰু এই 12 12 টো সৰু জানো নহয় মানে 8 টো সৰু জানো নহয় বা হেতক যোগ কৰা 24 ৰ লগত 1 যোগ কৰিলা কিমান হ'ব 25 12 ৰ লগত 2 যোগ কৰিলা কিমান হ'ব 14 হ'ব 14 হ'ব মানে 8 ৰ লগত 3 যোগ কৰিলা 11 হ'ব কিন্তু 4 আৰু 6 যোগ কৰিলে কিমান হ'ব 10 হ'ব আৰু আমাক কি সুধিছে স্মলেষ্ট টো সুধিছে হয়নে সো আনসাৰ উইল বি অপচন নম্বৰ সি 10 বুজিলা ইমান ইজি কোৱেশ্চন হয়নে আজিলে ইমানে আসলে আই হোপ ক্লাছটো কৰি ভাল পালা যদি ভাল পাইছা এটা লাইক আৰু কমেন্ট কৰিবলৈ নাপাহৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শেয়াৰ কৰিবা